মাত্ৰ কেইদিনমানৰ আগতে মই মোৰ স্ত্ৰীক হত্যা কৰিছোঁ, নিজৰ হাতেৰে গাখীৰত বিষ মিলাই খুৱাইছোঁ। কিন্তু কিয় হত্যা কৰিলোঁ জানেনে? তুলিয়ে জানে আজি মই তাইক হত্যা কৰিম বুলি। এইখিনিও জানে যে গাখীৰত বিষ আছে, তথাপিও তুলিয়ে মোৰ হাতৰ পৰা গাখীৰখিনি হাঁহি মুখে লৈ ল'লে। গাখীৰ খাই ক'লে, মই তোমাক শেষবাৰৰ বাবে সাৱটি ধৰি তোমাৰ কপালত চুমা খাম। মই একো ক'ব নোৱাৰা হ'লোঁ, কি ক'ম। কেৱল তাইক জোৰকৈ সাৱটি ধৰি বুকুৰ মাজত ল'লোঁ। তাই মোৰ কপালত এটা চুমা দিলে। এতিয়া মই লিখিছোঁ, কি লিখিছোঁ, এতিয়া মই কি লিখিছোঁ, কি লিখিছোঁ, জীৱনৰ কিছু কথা লিখিছোঁ। তুলিক হত্যা কৰাৰ মোৰ কোনো কাৰণ নাছিল, কাৰণ তুলিৰ নিচিনা স্ত্ৰী পোৱাটো কোনো পুৰুষৰ কাৰণে ভাগ্যৰ কথা হয়। যি ছোৱালী তাইৰ সকলো দি তাইৰ স্বামীক ভাল পায়, শাহুমা শহুৰ দেউতাক সন্মান কৰে, যিয়ে নিজৰ সংসাৰক মন্দিৰৰ দৰে পূজা কৰে, সঁচাকৈ তেনেকুৱা ছোৱালী পোৱাটো ভাগ্যৰে কথা। তেনেহ'লে কি তুলিৰ বেলেগৰ লগত কিবা অবদ্ধ সম্পৰ্ক আছিল নেকি? চি, এই কথা মুখত অনাটোৱে পাপ হ'ব, কাৰণ তুলি যথেষ্ট ধাৰ্মিক ছোৱালী। তেনেহ'লে মই তুলিক কিয় হত্যা কৰিলোঁ? শুনিলে আপোনাৰ বুকু কঁপি উঠিব। তুলিক হত্যা কৰিছোঁ কাৰণ মোৰ মায়ে কৈছিল। এতিয়া আপোনালোকে ক'ব যে মায়ে কৈছিল বুলি তুমি তুলিক কিয় হত্যা কৰিলা? কাৰণ মায়ে তুলিক বহুত ঘৃণা কৰে আৰু মই মাক বহুত ভাল পাওঁ। মায়ে তুলিক কেতিয়াও পচন্দ নকৰে, তাৰ কাৰণ হৈছে তুলি অনাথ আৰু তুলিৰ জন্মৰ কোনো পৰিচয় নাই। সৰুৰে পৰা অনাথ আশ্ৰমত ডাঙৰ হৈছে আৰু ভাল পাই বিয়া পাতিছিলোঁ আমি। আমাৰ ভালপোৱা মা দেউতাই কেতিয়াও মানি লোৱা নাছিল। তথাপিও মা দেউতাক অমান্তি কৰি তুলিক বিয়া পাতিছিলোঁ মই। তুলিও মোৰ মা দেউতাৰ অমান্তিত বিয়া হ'ব খোজা নাছিল, কিন্তু মোৰ অভিমানৰ ওচৰত হাৰ মানিব লগা হৈছিল। আমাৰ বিয়াৰ পিছত তুলিয়ে আমাৰ ঘৰৰ সকলোকে যত্ন ৰাখিছিল, কিন্তু মায়ে তুলিক পানৰ লগত চূণ খালেও যা তা গালি দিছিল আৰু মাজে মাজে তুলিক অভ্যৰ্থ আৰু পাপী বুলিও কৈছিল। কিন্তু তুলিয়ে কেতিয়াও মাৰ মুখে মুখে তৰ্ক কৰা নাছিল, চুপচাপ নিজৰ ফালে চাই মিচিকীয়া হাঁহি মাৰি দিছিল। আৰু তুলিৰ সেই কষ্ট মই ভাল পোৱা দি পাহৰাবলৈ চেষ্টা কৰিছিলোঁ। তুলিক মই যিমানবাৰ কৈছিলোঁ যে বলা আমি বেলেগকৈ থাকিম, কিন্তু তুলিয়ে কয় যে মা দেউতাই যিমানেই গালি নিদিয়ক কিয়, তেওঁলোক আমাৰ মা দেউতা। জন্মৰ পৰা তুলিয়ে তেওঁৰ মা দেউতাকৰ মৰম স্নেহ ভাল পোৱা নাই। ভাবিছিল বিয়াৰ পিছত সেইটো পূৰণ হ'ব, কিন্তু কথাতে আছে নহয়, উপকাৰ কৰিলে অজগৰে খায়। তেতিয়াহে যদি তুলিয়ে মোৰ কথা শুনি বেলেগকৈ গ'লে হয়, তেনেহ'লে হয়তো আজি তুলিৰ মৃত্যু নহ'লহেঁতেন। কিছুদিনৰ পৰা মা বহুত অসুস্থ হৈ আছিল আৰু তুলিয়ে মাক যত্ন কৰিছিল। সেইদিনা মায়ে মোক ৰুমলৈ অকলে মাতিলে আৰু মই ৰুমত যোৱাৰ পিছত ক'লোঁ, মা দেউতাই মোৰ তোৰ পৰা কিবা বিচাৰিব, তই দিবিনে? মা দেউতাৰ এক ইচ্ছা। পৰৱৰ্তী খণ্ড পাবৰ কাৰণে আৰু শেষৰ খণ্ড শুনিবৰ বাবে আপোনালোকে আমাৰ চেনেলটো লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি যায়। ধন্যবাদ।